হৈ কাম কৰিবলৈ ওলাই আহিল আমাৰ অতিকৈ মৰমৰ নমস্কাৰ বন্ধু বান্ধৱীসকল কি খবৰ আপোনালোকৰ আশা কৰো আপোনালোকৰ চাগে ভালে আৰু সদায় ভালে থকাটোৱে কামনা কৰো সুস্বাস্থ্য কামনা কৰো দেই সদায় মই ভিডিঅ'টো শেষতে হওক বা প্ৰথমতে হওক তেনেকৈ কৈ লওঁ আৰু এতিয়া প্ৰথমতে আপোনালোকে দুকপিমান ফটো চাই লওকচোন নিশ্চয় আপোনালোকে সেই ফটো কি কপি দেখিলে নহয়নে আৰু এওঁ আছিল নগাঁও কামপুৰৰ ৰাজু বৰা আৰু ৰাজু দা আগতে আছিলে আমাৰ কৃষক মুক্তিৰ সভাপতি আৰু এতিয়া কালি বৰ্তমান তেওঁ আমাৰ ৰাইজৰ দলত যোগদান কৰিছে সঁচাকৈয়ে বহুত বহুত ধন্যবাদ আৰু অভিনন্দন থাকিল আগন্তুক দিনত যাতে তেওঁ মানে অতি উদ্যমেৰে সাহসেৰে কামখিনি কৰিব পাৰে মই অভিনন্দন দিলেই নহ'ব আৰু আপোনালোকেও ৰাজুদাক সহায় সহযোগ কৰিব লাগিব নহয়নে বাৰু গম পোৱা মতে নগাঁও ব্ৰহ্মপুৰ সমষ্টিৰে পৰে চাগে ৰাজুদাক যি নহওক ৰাজুদাই তাত দেখোঁ মানে বিহু সময়তো মই দেখিছিলোঁ বিহু পাতিবলৈ দিয়া নাছিলে আৰু তেতিয়াও মই ৰাজুদাৰ এটা ভিডিঅ' মই প্ৰস্তুত কৰিছিলোঁ আৰু যিকোনো প্ৰকাৰে তাত বিহু পাতিবৰ কাৰণে মানে ৰাজুদাক সহায় কৰিবলৈ গৈছিলোঁ আৰু কিন্তু অতি মানে সুন্দৰ কথা আৰু সেই সময়ত কিন্তু কেইবাজনো যুৱকে তাত কামপুৰত বিল আচিত খানা কোনোবা আছিলে নেকি সেই তেনেকুৱা এজন যুৱকে গৈ পেলাই তেওঁলোকৰ মাজত মোকামিলা কৰি বিহুখন পাতিবলৈ মানে ব্যৱস্থা কৰিব কৰি দিছিলে এ সেই তেনেকুৱা কিছুমান কামতে আৰু প্ৰতিটো মানে দুখে সুখে ৰাজুদা তাত সকলো মানুহৰ লগতে এটা ওত পোতভাৱে জড়িত থাকে বুলি তাৰ মানুহেও কৈছে বা আমি দেখোঁ ছ'চিয়েল মিডিয়াৰ যুগ যিহেতু নহয়নে বাৰু কোনে কি ক'ত কৰিছে নকৰিছে আমি সকলোখিনি গম পাই থাকোঁ আজিকালি কোনেও ফাঁকি দিব নোৱাৰে যি কি নহওক আপোনালোকৰ সহায় সহযোগ মানে সহায় সহযোগ লাগিব ৰাজুদাক মানে আগুৱাই নিবৰ কাৰণে নহয়নে আহি আছে আগন্তুক ছাব্বিছৰ নিৰ্বাচন আৰু আপোনালোকে গম পায়েই এইখন চৰকাৰে কেনেকুৱা আমাক জলা কলা খুৱাইছে সকলোৱে গম পায় কিন্তু কিছুমানে কি জানেনে মানে গম পায়ো চকু মুদা খুলি ভাও ধৰ ভৰি থাকে কিন্তু সেইবিলাক চব ওফৰাই পেলাব লাগিব নহয়নে আৰু আপোনালোকৰ মানে সহায় সহযোগ নহ'লে মানে অকলে জানো কাম কৰিব পাৰিব নিশ্চয় নোৱাৰে নহয় জানো আৰু আজিকালি মানুহবিলাক হ'ল দেখিছে কেনেকুৱা ধৰণৰ অকল টকা পইচা মেইন এতিয়া আপোনালোকে নিজে ভাবকচোন টকা পইচাই বাৰু সকলো হয়নে আজি এটা বহুত বেমাৰ মানে বেয়াকৈ বেমাৰ হৈ যাওকচোন টকা পইচাই জানো সকলোখিনি কৰিব পাৰে নিশ্চয় নোৱাৰে তেতিয়া কি হয় মানুহৰ এনেকুৱা সময় আহে মানুহৰ মাত সাৰে বহুত মানে এটা দৰৱৰ কাম কৰে মোৰ যদি কিবা কথা কোৱাত ভুল হৈছে আপোনালোকে মানে শুধৰাই ল'ব দেই কাৰণ ময়োতো নতুন ন চেনেলটো খোলা এবছৰ হৈছে বাৰু যি কি নহওক মই ৰাজুদাৰ কথা কৈ আছোঁ আৰু ৰাজুদা এজন এনেকুৱা মানে ব্যক্তিয়ে সঁচাকৈ ক'বলৈ গ'লে আৰু তাৰ স্থানীয় বাসিন্দায়ো কৈছে বাৰু ৰাজুদাৰ কিছুমান কৰ্মকাণ্ড কেনেকুৱা ৰাইজৰ হকে কি কাম কৰে নকৰে আপোনালোকে সকলোৱে জানে অন্য দলৰ নিচিনা কিন্তু ৰাজুদাৰ ইমান টকা পইচাও নাই তেনেকৈ চলি আছে যিয়ে নহওক এজন মানে সুন্দৰ হেৰি থকা মানে সাহস থকা মানে সুন্দৰ সাহসী বুলি ক'ব লাগিব আৰু মোৰ অকণ হেৰি হৈ গৈছে তেনেকুৱা এজন মানে হেৰি ব্যক্তি গতিকে আপোনালোকে সহায় সহযোগ আগবঢ়াব আৰু অতি সুন্দৰ কথা কালি আমাৰ অৱশ্যে যোৱা নহ'লে আপোনালোকে সকলোৱে জানে সিদিনাখন আমাৰ নাৰী বাহিনী হেৰি আছে মই নাৰী বাহিনীতো আছোঁ যিহেতু আৰু কালি তাত যোৱা নহ'লে আৰু আপোনালোকে সকলোৱে গম পাইছে উদয়াদিত্য ভৰালিচাৰ ইতিমধ্যে ইহলীলা সম্বৰণ কৰিলে আৰু কাল আজি তিনিদিনেই হ'ল তাতো যোৱা নহ'লে বাৰু আৰু সেই সময়তে মানে এইখন খেলি মেলি লাগি থাকোঁতে কালি ৰাইজৰ দলত যোগদান কাৰ্যসূচী আছিলে আৰু সেই যোগদান কাৰ্যসূচীতে আমাৰ ৰাজুদাই তাত মানে যোগদান কৰিছে সঁচাকৈ বহুত বহুত ধন্যবাদ ৰাজুদাৰ হৈ কাম কৰিবলৈ পালে আমাৰো ভাল লাগিব গতিকে ৰাজুদাৰ হৈ পেলাই কালি মই সৰু সৰু দুটামান ভিডিঅ' ক্লিপ সংগ্ৰহ কৰিছোঁ ছ'চিয়েল মিডিয়াৰ যোগেদিয়ে বাৰু আৰু ৰাজুদাক বাৰু মই ক'ম

আপোনালোক সকলোকে মই আমাৰ দললৈ আদৰণি জনাইছোঁ আমাৰ দলৰ সংবিধান আৰু আমাৰ দলৰ কৰ্মসূচী আপোনালোকৰ হাতত আমাৰ অনিল বড়ো আমাৰ চিন্ময় বৰা আৰু আমাৰ এন এন চি ডিটেৰী লস্কৰ ডাঙৰীয়াই জহিৰ জহিৰউদ্দিন লস্কৰ তেখেতসকলে তুলি ধৰিব আৰু আমাৰ ছেক্ৰেটেৰীও আছে তেখেতসকলে আমাক আপোনালোকৰ সন্মুখত তুলি ধৰিব মই অকণমান আজি কৰধৰ কৰিবলগীয়া হ'ল মোৰ দুটা ঘটনা ঘটিলে গম পাইছে নেতাখন ভৰালি ছাৰ ঢুকালে আমাৰ উপদেষ্টা দলৰ উপদেষ্টা আডু দুই নম্বর ভালকে আমার প্রতিনিধি পাবো রাজবরা হাত ধৰিবেৰিব এনেকে হাত ধৰিব আপুনি আমি অসম ইতিমধ্যে আপোনালোকে চাগে সেই সৰু সৰু ভিডিঅ' ক্লিপকেইটা দেখিলে নহয় নাই মানে একে সৰু সৰুকে বনাইছে তেওঁলোকে যিহেতু কালি আপোনালোকে সকলোৱে গম পায় আমাৰ উদয়াদিত্য ভঁৰালি ছাৰে ইহলীলা সম্বৰণ কৰিছে তাতো যাব লাগে আৰু ইফালে অখিল গগৈ মাতৃও বেমাৰ মেডিকেলত পৰি আছে ইফালে আছিলে কালি বাইহেটা চাৰিআলিত কৃষক মুক্তিৰ সংগম অধিৱেশন আৰু তাৰ মাজতে যোগদান কাৰ্যসূচী গতিকে মানে থুলমূলকৈ হেৰি কৰি পেলাই যোগদান কাৰ্যসূচীটো কৰি থৈ দিছে ডাঙৰকৈ কৰা নাই যিহেতু বিপদ হৈ আছে যিয়ে নহওক যেনেকৈয়ে নহওক যোগদান কাৰ্যসূচী হ'ল আৰু মানে এইটোৱে ভগৱানৰ ওচৰত আশীৰ্বাদ কৰোঁ যি লোকে মানে যিটো মনত ভাবি পেলাই তেওঁলোকে যোগদান কাৰ্যসূচী মানে যোগ দিছে ৰাইজৰ দলত যোগ দিছে দেশৰ হকে কাম কৰিম বুলি মানে ওলাই আহিছে তেওঁলোকক যাতে ভগৱানে বহুত বহুত শক্তি দিয়ক তাকেই কামনা কৰিছোঁ নহয়নে বাৰু আৰু সকলোৱেতো সেইটোৱেই কামনা কৰিব যোনসকল প্ৰকৃত মানে দেশপ্ৰেমী আৰু কিছুমানেতো নিজৰ পকেট গৰম কৰিবৰ কাৰণে আপোনালোকে জানেই কিছুমান চকু মুদা কুলি ভাও ধৰি থাকে আৰু আমাৰ দলত সেইটো তেনেকুৱা নহয় আমাৰ ইয়াত পইচা পাতিৰ কোনো লেনদেন নাই নিজৰ পকেটৰ পইচা ভৰি পেলাই মানে এইবিলাক আগবাঢ়িব লাগিব সেইখিনিয়ে আছিলে আৰু কিনো ক'ম সকলোৱে আপোনালোকে সহায় সহযোগ কৰিব ৰাইজৰ দলটোক আৰু বিশেষতে নগাঁওবাসীৰ মোৰ সম্ভৱ ৰাজুদা ব্ৰহ্মপুৰ সমষ্টিৰে হ'ব চাগে আৰু আগন্তক ছাব্বিছত ৰাইজ ৰাইজৰ দলৰ হৈ পেলাই ৰাজুদাক যাতে আপোনালোকে সহায় কৰে তাকেহে কামনা কৰিছোঁ দেই আৰু সৰুকৈ ভিডিঅ'টো বনাইছোঁ ময়ো ইমান নাজানো নতুন আৰু মোৰ কোনো কেমেৰামেনো নাই জানেনে ষ্টেণ্ডল লৈ পেলাই কথাখিনিয়ে কৈছোঁ আৰু আপোনালোকে চাগে দেখিবই ভিডিঅ'টো বন হেৰি কৰাৰ সময়ত মোৰ হাতটো গৈ থাকে আৰু নিজে কাটিব লাগে নিজে অন কৰিব লাগে নহয় জানো গতিকে যদি মোৰ কেনেবাকৈ কথা কোৱাত ভুল হৈছে বা মই যদি কিবা নক'বলগীয়া কথা কৈছোঁ তেন্তে হ'লে একদম ক্ষমা কৰিব দেই আৰু বেয়া নাপাব আৰু সদৌ শেষত সকলোৱে সহায় সহযোগ আগবঢ়াব বুলি আশা কৰি মোৰ সৰু ভিডিঅ'টো ইমানতে সামৰণি মাৰিবলৈ ওলাইছোঁ আৰু লগতে আপোনালোকৰ সুস্বাস্থ্য কামনা কৰিছোঁ ভগৱানে যাতে আপোনালোকক সুমতি দিয়ে তাকেই কামনা কৰি মোৰ সৰু ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ বাই বাই শেষত একদম নমস্কাৰ কৰিছোঁ দেই কৰছজোৰে প্ৰাৰ্থনা কৰিছোঁ আপোনালোক দীৰ্ঘায়ু হওক যাতে